নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু অসম চৰকাৰ পুনৰ নতুন পদ মুকলি হৈছে, যোগ্যতাই হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে আবেদন কৰিব পাৰিব। তেতিয়া ল'ৰা ছোৱালী সকলোৱে আবেদন কৰিব পাৰিব। দৰমহা আপোনালোকে 12,000 টকা মিনিমাম পাব। ক'ৰ পৰা আহিছে, কেনেদৰে আবেদন কৰিব, সকলোখিনি ইনফৰ্মেশ্যন ভিডিঅ'টোৰ জৰিয়তে জনাই দিয়া হ'ব আৰু ইয়াৰে লিংক ডিছক্ৰিপশ্যনত দিয়া আছে। আপোনালোকে গৈ পিনি সকলোখিনি ইনফৰ্মেশ্যন চাই ল'ব পাৰিব অফিচিয়েল ৱেবছাইটৰ। তো এতিয়া আপোনালোকক সকলোখিনি ইনফৰ্মেশ্যন জনাই দিম, ভিডিঅ'টো শেষলৈ চাই থাকিব। ফুল ইনফৰ্মেশ্যনটো চাবৰ কাৰণে ভিজিট কৰিব পাৰে আমাৰ অফিচিয়েল ৱেবছাইট assam.government.com, ইয়াৰে লিংক ডিছক্ৰিপশ্যনত দিয়া আছে। তো নতুন যিখিনি জব আপডেট আহি থাকে সেইখিনি চাবৰ কাৰণে দৈনিক হোম পেজত ভিজিট কৰিব, ৱেবছাইটটো আপোনালোকৰ মোবাইলত ছেভ কৰি ৰাখিব। বৰ্তমান এইটো ৰিকুইৰমেণ্ট আহিছে মিউনিচিপাল বোৰ্ডৰ ফালৰ পৰা আহিছে ডিব্ৰুগড়। ইয়াতে আপোনালোকে কমিউনিটি অৰ্গেনাইজাৰ পোষ্ট খালী হৈছে আৰু ইয়াতে টোটেল আপোনালোকৰ এটা পদ খালী হৈছে। ফুল ইনফৰ্মেশ্যনটো চাবৰ কাৰণে আপোনালোকে চেলাইন তলত যাব পাৰে। টোটেল এটা পদ খালী হৈছে কমিউনিটি অৰ্গেনাইজাৰ। তো ইয়াতে আপোনালোকে বয়স 23ৰ পৰা 35 বছৰ ভিতৰত হ'ব লাগিব। এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকৰ মিনিমাম হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব। কিন্তু ইয়াতে আপোনালোকে এটা ৱৰ্ক এক্সপিৰিয়েঞ্চ বিচাৰিছে। তো এক্সপিৰিয়েঞ্চটো মিনিমাম আপোনালোকৰ 2 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব যিকোনো কমিউনিটি ছ'চিয়েল ডেভেলপমেণ্টত কাম কৰা। আৰু ইয়াতে দৰমহা দিছে আপোনালোকৰ 12,000 টকা, লগতে বাকী কিছুমান সুবিধা থাকিব আপোনালোকৰ। আৰু ইয়াতে দিছে হাউ টু এপ্লাই। এপ্লাই কৰিবৰ কাৰণে আপোনালোকে এখন এপ্লিকেশ্যন ফৰ্ম ল'ব লাগিব। এপ্লিকেশ্যন ফৰ্মখন পাব আপোনালোকে www.dibrugarh-municipality.org.in। এই ৱেবছাইটটো ভিজিট কৰিলে আপোনালোকে এখন এপ্লিকেশ্যন ফৰ্ম পাব, সেইখন ডাউনলোড কৰিব লাগিব। লগতে 3 কপি পাছপোৰ্ট চাইজৰ ফটো লগাব কৈছে আৰু সকলোবিলাক ডকুমেণ্ট ছেল্ফ এটেষ্টেড কৰি পিনি আপোনালোকে এই ঠিকনাটোত প্ৰেৰণ কৰিব লাগিব। এইটো হৈছে চিটি মিছন মেনেজমেণ্ট ইউনিট ডিব্ৰুগড় মিউনিচিপাল বোৰ্ড। তো ইয়াতে আপোনালোকে এটা পিন নাম্বাৰ দিছে 786001। তো আপোনালোকে গোটেই এড্ৰেছটো ভালদৰে লিখি প্ৰেৰণ কৰিব লাগিব। লাষ্ট ডেট দিছে 15 দিন আৰু এডভাৰ্টাইজমেণ্ট ৰিলিজ হোৱাৰ পৰা 15 দিন সময় দিছে। তো এডভাৰ্টাইজমেণ্টখন ৰিলিজ হৈছে 13 মাৰ্চ তাৰিখে আৰু আপোনালোকে লাষ্ট ডেট 29 মাৰ্চলৈকে আবেদন কৰিব পাৰিব। অফিচিয়েল এডভাৰ্টাইজমেণ্টখন চাবৰ কাৰণে ক্লিক হাৰ্ট ভিজিট কৰিব। নতুন আপডেটবোৰ চাব বিচাৰিলে জবৰ হোম পেজত ভিজিট কৰিব। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি। ধন্যবাদ।